অন্যান্য বছৰৰ দৰে এবাৰো পশ্চিম হালপৰা বনগাঁও লেডিৰ পাৰ্ক যৌথ ক্লাবৰ উদ্যোগত আজিৰ পৰা আৰম্ভ হৈছে চলন্ত ট্ৰফী ফুটবল প্ৰতিযোগিতা। আৰম্ভণি খেলত মুখ্য অতিথি হিচাপে উপস্থিত থাকে নগাঁও জিলা কংগ্ৰেছৰ সম্পাদক। শোণিতপুৰ আৰু নগাঁও জিলাৰ খেলুৱৈসকলৰ মাজত আজি প্ৰথমখন আকৰ্ষণীয় ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হয়। আকৰ্ষণীয় ফুটবল খেলখনত তীব্ৰভাৱে অংশগ্ৰহণ কৰে গুদামঘাট ফুটবল ক্লাব বনাম নগাঁও আৰক্ষী। দুয়োটা দলে দুৰ্দান্ত প্ৰদৰ্শন দেখুৱায় যদিও নগাঁও জেবি ফুটবল ক্লাবে 3-0 গ'লৰ ব্যৱধানত গুদামঘাট তেজপুৰ গুদামঘাট ফুটবল ক্লাবক পৰাস্ত কৰে। খেলখনত প্ৰথম পুৰস্কাৰ হিচাপে থাকিব ট্ৰফীৰ সৈতে নগদ 25,000 টকা আৰু দ্বিতীয় পুৰস্কাৰ হিচাপে থাকিব ট্ৰফীৰ সৈতে নগদ 15,000 টকা। এই মুহূৰ্তত খেলৰ উদ্যোক্তাসকলৰ মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। এইখন খেলপথাৰত আমি প্ৰতিযোগিতা আয়োজন কৰা হৈছে। উক্ত খেলত আমি প্ৰথম উদ্বোধন খেল, এই উদ্বোধন খেলত তীব্ৰভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব গুদামঘাট ৰঙাজান নগাঁও পুলিচ। ইয়াৰ মাজত আমি উদ্বোধন কৰিছোঁ অহাকালি মঙলবাৰ 19 তাৰিখে এইখন খেলপথাৰতে তীব্ৰভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব চিংমাৰী আমচু ক্লাব বনাম তেজপুৰ টাউন ক্লাবৰ মাজত খেলা অনুষ্ঠিত হ'ব। গতিকে উক্ত খেলত সকলো ৰাইজক আনন্দৰে সকলোৱে আহি উপভোগ কৰিবৰ বাবে মই অনুৰোধ জনালোঁ। ধন্যবাদ। আমাৰ শালপাৰা বনগাঁও তেৰমাইল আৰু লেটেৰিপাৰ যৌথ সৌজন্যত যোৱা বছৰো যিহেতু 2022ত তেনেকৈ খুব ধুনীয়াকৈ এই খেল পৰিচালনা কৰিছে আৰু সেইমতে আমাৰ ভিতৰুৱা অঞ্চলৰ বহু ৰাইজে খেল উপভোগছে। আৰু এইবাৰো 2020 চনৰ এই যি এইদিনিক আৰম্ভ লাগে আমাৰ এই অঞ্চলৰ পিছপৰা অঞ্চলৰ ৰাইজে নিশ্চয় যিহেতু বহুত দূৰ দূৰণি গৈ পেলাই খেল চাব নোৱাৰে, গতিকে আমাৰ নিচেই ওচৰতে বা কাষতে পাই পেলাই আমাৰ এই ভিতৰীয়া অঞ্চলৰ ৰাইজে খেল উপভোগ কৰিছে। আৰু ঠিক তেনেকৈ আমাৰ সেই শেষলৈকে আমাৰ এই খেল আৰম্ভণিৰ পৰা শেষলৈকে যাতে শৃংখলাবদ্ধতাৰে একো যাতে দুৰ্নীতি নহয় বা আমাৰ মাজত যাতে শৃংখলাবদ্ধ বজাই ৰাখি সুকলমে খেলটো চলাব পাৰে সেইটো ভগৱান বা আল্লাৰ ওচৰত মই মিনতি বিচাৰিছোঁ আৰু সেইমতে যাতে শুদ্ধ কৰি চলাই নিব।